Hi everyone. So, যোৱাকালি আছাম ট্ৰিবিউনত এটা বহুত ইম্পৰ্টেণ্ট আৰ্টিকেল এটা আহিছিলে ছ'লাৰ ফ্লেয়াৰ্ছৰ ওপৰত ছ'লাৰ উইণ্ড আৰু এইটো কভাৰ কৰা হৈছে যে ৰিচেণ্টলি নাছা আৰু আমাৰ আদিত্য এল1 মিছনে তেওঁলোকে এটা এক্টিভিটি দেখিছে ছানত বহুত বছৰ পিছত ক'ব গ'লে 2 ডিকেডছ পিছত মানে 20 ইয়াৰ্ছৰ ভিতৰত ছানৰ ভিতৰত এটা বহুত ধুমুহা টাইপ আৰু এটমছফিয়াৰটোত ছ'লাৰ ফ্লেয়াৰ দেখা গৈছে which carry high energy. So, topic 2, it is not very important, but since examiner agot ahise article 2, it is important for us to cover the recent developments that we did last year in pursuance of research of the sun. So, ami article 2 অলপমান বুজিব চেষ্টা কৰিম. And apart from that, important aspects about sun, and then Aditya L1 or কিছুমান important বস্তুবিলাক cover কৰি যাম. So first of all, I will remove this part so that আমি ইয়াতে ভালকে লিখিব পাৰিম. Sun has 3 parts. So আপুনি যদি এই ওপৰৰ ডায়াগ্ৰামটোত চাই ফাৰ্ষ্ট পাৰ্ট ইজ কোৰ, এইটোক মই 1 বুলি ক'ম. ছেকেণ্ড পাৰ্ট ইজ ৰেডিয়েটিভ জ'ন, এইটো 2 বুলি ক'ম. এণ্ড থাৰ্ড পাৰ্ট ইজ কনভেক্টিভ জ'ন, এইটো 3 বুলি ক'ম. আৰু তাৰ ওপৰত থকাটোক কোৱা হয় ছানৰ এটমছফিয়াৰ. আমাৰ যেনেকৈ আৰ্থৰ ভিতৰত কোৰ আছে, মেণ্টেল আছে, জিঅ'গ্ৰাফিত পাইছোঁ আমি, তেনেকৈ ছানৰ ছাৰ্ফেচৰ ভিতৰত ফাৰ্ষ্ট ইজ কোৰ, ছেকেণ্ড ইজ ৰেডিয়েটিভ জ'ন, থাৰ্ড ইজ কণ্ডাক্টিভ জ'ন. বেছি ডেপ্থত যাব নালাগে বিকজ কুৱেশ্যনছ অহাৰ চান্স আছে, বাট ইটছ ভেৰি মিনিমাল. আহিলে আদিত্য এল1ৰ ওপৰত আহিব, বাট ইন কেছ যদি আদিত্য এল1ও আহে, ইউ কেন ড্ৰ দিছ ফিগাৰ. ইটছ ভেৰি ইজি, আপুনি আৰামছে 3টা পাৰ্ট দেখাই দিব পাৰে. কোৰত কি হয়, বেচিকেলি কোৰটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট. ইয়াতে মেইন আপোনাৰ নিউক্লিয়াৰ ফিউজন হয়, বিকজ আমি ছায়েন্স এণ্ড টেক বা জিঅ'গ্ৰাফিটো পঢ়োঁ যে ছানত কি আছে, হাইড্ৰজেন আৰু হিলিয়াম, এই দুটা বহুত বেছি আছে. ছাপ'জ ধৰি লওক এইটো 75% আছে হাইড্ৰজেন, আৰু হিলিয়াম আছে আপোনাৰ 24%. চ' এইটো হ'ল 99%, ৰেষ্ট 1%বিলাক আদাৰ এলিমেণ্টছ যেনেকৈ নিকেল, আইৰণ, সেইবিলাক থাকে. ছানটো কিয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট, বিকজ ছানৰ কাৰণে দেৰ ইজ পচিবিলিটি অফ লাইফ অন আদাৰ প্লেনেটছ. এণ্ড আমাৰ আৰ্থৰ যোনটো বায়'ডাইভাৰ্চিটি, the earth, the reason why it exists on the first place is because of the sun and its temperature. সেইকাৰণে sun is important for us. But ইয়াতে এটা এক্টিভিটি হয়. এক্টিভিটিটো কি হয়, কোৰৰ পৰা ছাপ'জ ৰেডিয়েটিভ জ'নত থাৰ্মেল এনাৰ্জি, যোনটোক আমি কি বুলি কওঁ, হিট বুলি কওঁ. চ' হিটৰ বাহিৰে ইউ কেন ইউজ দ্য টাৰ্ম থাৰ্মেল এনাৰ্জি. থাৰ্মেল এনাৰ্জিবিলাক এনেকুৱা ৰেডিয়েশ্যনৰ নিচিনা ওলাই থাকে, সেইকাৰণে এইটো ৰেডিয়েটিভ জ'ন বুলি কয়. আৰু থাৰ্ডত হিটটো আৰু বেছি ট্ৰেভেল কৰি যায় পূৰা ছাৰ্ফেচলৈকে, ছানৰ ছাৰ্ফেচলৈকে, তাতে কনভেক্টিভ জ'ন বুলি কয়. কনভেক্টিভ জ'ন ইজ নট ইম্পৰ্টেণ্ট, কোৰ ইজ ইম্পৰ্টেণ্ট. এণ্ড নেক্সট ছানৰ এটমছফিয়াৰটো ইম্পৰ্টেণ্ট. চ' মই এইটো দেখিলোঁ আমি যে ছানৰ ছাৰ্ফেচৰ 3টা পাৰ্ট, এণ্ড তাৰ ওপৰত যেনেকৈ আমাৰ আৰ্থৰ এটা এটমছফিয়াৰ আছে, ছানৰো এটা এটমছফিয়াৰ আছে. চ' লেটছ চি ছানছ এটমছফিয়াৰ. অ'কে, চ' এইটো ধৰি লওক এইটো ছানৰ এটমছফিয়াৰ হয়. ছানৰ এটমছফিয়াৰবিলাকত এনেকৈ জুইবিলাক নিউক্লিয়াৰ ফিউজন মানে সৰু সৰু নিউক্লিয়াইবিলাক যেতিয়া কম্বাইন হয়, নিউক্লিয়াৰ 2টা ৰিয়েকশ্যন থাকে, এটা ফিউজন থাকে, এটা ফিছন থাকে. অ'কে, চ' সেইবিলাক আমি দ্য টপিক ইজ নট এবাউট নিউক্লিয়াৰ ফিউজন এণ্ড ফিছন, চ' উই উইল কভাৰ দেট ইন আনাডাৰ ভিডিঅ'. বাট একদম বেছিকেলি মনত ৰাখিলে, ফিউজনত কি হয়, সৰু সৰু নিউক্লিয়াইবিলাক আহি এনেকৈ কম্বাইন হয় এটা এলিমেণ্ট বনে, তেতিয়া বহুতখিনি এনাৰ্জি এনেকৈ ৰিলিজ হয়. চ' সেইটো ছানত হৈ আছে. এণ্ড নিউক্লিয়াৰ ফিছন যোনটো কয়, ফিছনটো কেনেকুৱা হয়, ডাঙৰ এটা নিউক্লিয়াই থাকে, এইটো নিজে ভাঙি যায়, ভাঙি সৰু সৰু নিউক্লিয়াইলে এনেকৈ বমৰ নিচিনা, যেনেকৈ এটম বম ফুটিলে এনেকৈ পাৰ্টছবিলাক এনেকৈ স্প্ৰেড হৈ যায়, সেনেকৈ ফিছনটো হয়.
For us, fusion is very important. So, Sunor atmosphere to oporot ami eta chorcha korim olopman. What is happening here is বহুত বেছি যেতিয়া ৰিয়েকশ্যনছবিলাক এক্সটেনচিভ হয় তেতিয়া কি হয় ছানৰ ফ্লেয়াৰ্ছবিলাক ডেভেলপ হয় ছানৰ ফ্লেয়াৰ্ছ অলৰেডি মানে কি হয় 11 ইয়াতে আৰ্টিকেলত দিয়া আছে যে দেৰ ইজ এ চাইকেল অফ 11 ইয়াৰ্ছ চ' নৰ্মেল ইয়াৰ্ছবিলাকত কি হয় ছাপ'জ ছানটো যেতিয়া ফিউজনটো কণ্টিনিউৱাছলি হৈ থাকে এনেকুৱা ফ্লেয়াৰবিলাক ওলাই থাকে ইফ ইউ ৱান্ট টু ইমেজিন কি হয় আপুনি ধৰি লওক আমাৰ আৰ্থত যদি আপুনি আকাশত চায় ইন দ্য স্কাই ইমেজিন আমাৰ স্কাইত যদি জুইবিলাক এনেকৈ উৰি থাকে নৰ্মেল জুইবিলাক যদি উৰি থাকে দেট উইল ছানত সেনেকুৱাই হয় মানে ভাবক জাষ্ট ইউ কেন ইমেজিন দেট আমাৰ আৰ্থত আমি আকাশলৈ যেতিয়া চাওঁ যদি জুইবিলাক উৰি থাকে কেনেকুৱা লাগিব ছেইমভাৱে সেইটোৱে হৈ আছে ছানৰ এটমছফিয়াৰত আকাশত জুই উৰি আছে ভাবক ফ্লেয়াৰ্ছ সেইবিলাক ফ্লেয়াৰ বুলি কয় সেই ফ্লেয়াৰৰ মাজত কিছুমান ছাৰ্ফেচৰ ওচৰত এটমছফিয়াৰত জুই থকাবিলাকক ফ্লেয়াৰ বুলি কয় বাট কিছুমান ফ্লেয়াৰ থাকে ফিউজনটো যেতিয়া বহুত 11 ইয়াৰ্ছৰ চাইকেল এটা থাকে সিহঁতৰ আৰ্টিকেলত কোৱা হৈছে 11th ইয়াৰটো মানে এই বছৰ 11th ইয়াৰ পৰিছে ইয়াতে পিক হৈছে পিক মানে ফিউজনটো ইমানেই বেছি এক্সটেনচিভ হৈছে যে ফ্লেয়াৰটো আৰু বেছি এনাৰ্জি পাইছে ফ্লেয়াৰৰ কিছুমান পাৰ্টবিলাকে চব ফ্লেয়াৰ্ছবিলাক নহয় বাট ফ্লেয়াৰৰ কিছুমান পাৰ্টবিলাকে এনাৰ্জি পাইছে ছাপ'জ আৰ্টিকেলৰ এই ফটোটো চাওক এইবিলাক চব ফ্লেয়াৰ্ছ হয় একচুৱেলি কিন্তু তাতেও দেখিব কিছুমান ডাৰ্ক কালাৰৰ আছে কিছুমান য়েল্ল' কালাৰৰ আছে চ' য়েল্ল' কালাৰবিলাক মানে অলপ বেছি এনাৰ্জি পাইছে ৰাইট চ' সেই বেছি এনাৰ্জি পোৱাবিলাক কি হয় এনেকৈ কৈ ট্ৰেভেল কৰা ষ্টাৰ্ট কৰে যিকোনো এটা বস্তু পাৰ্টিকেল আপুনি লজিকেলি ভাবক নিজে নিজেতো ট্ৰেভেল কৰিব নোৱাৰে আপুনি এজ এ হিউমেন আমিও যদি ক'ৰবাত ট্ৰেভেল কৰিব লাগে খোজকাঢ়িব লাগে উই নিড টু স্পেণ্ড এনাৰ্জি ৰাইট তাৰ কাৰণে আমাৰ ভিতৰত এনাৰ্জি থাকিব লাগিব চ' ছেইমভাৱে ফ্লেয়াৰতো বহুত পাৰ্টিকেলছ আছে চ' অনলি দ'জ ফ্লেয়াৰ্ছ উইচ হেজ এডিশ্যনেল এনাৰ্জি সিহঁতে কি কৰে অলপমান আগত ট্ৰেভেল কৰি গুচি যায় এণ্ড এই ট্ৰেভেল যোনটো কৰে সেইটোক কয় ছ'লাৰ ষ্টৰ্ম বুলি বা উইণ্ড বুলি কোৱা হয় বতাহ যেনেকৈ উৰি থাকে সেনেকৈ ছ'লাৰ ফ্লেয়াৰবিলাক জুইবিলাক এনেকৈ উইণ্ডৰ নিচিনা উৰিবলৈ চেষ্টা কৰে আৰু বহুতখিনি প্লেনেটছক এফেক্টো কৰে চ' ৱাই ইট ইজ ইম্পৰ্টেণ্ট ফৰ এছ দেট ছ'লাৰ ষ্টৰ্মটো কেতিয়াবা এইবাৰ বাৰু উই আৰ ছেফ দেট ইট হেজ নট ৰিচ্ড টু দ্য টেৰেষ্ট্ৰিয়েল পাৰ্ট অফ দি আৰ্থ বেলেগ ফালে গুচি গৈছে ফ্লেয়াৰবিলাক বাট ধৰক আৰ্থৰ ফালে যদি আহে হোৱাট ইছ্যুজ ইট কেন ক্ৰিয়েট ইজ দেট ফাৰ্ষ্ট অফ অল টেম্পাৰেচাৰ বহুত বেছি বাঢ়িব ডেফিনেটলি আৰ্থৰ ইয়াতে ধৰি লওক যোনবিলাক ছেটেলাইট আছে আমাৰ আৰ্থৰ অৰ্বিটত এনেকৈ ঘূৰি আছে কিছুমান ছেটেলাইটবিলাকক ডেমেজ কৰিব পাৰিবনে নাই ভাবক আৰু সেই ছেটেলাইটবিলাকৰ কাৰণে আমি কি কৰোঁ ছাপ'জ আমাৰ আৰ্থৰ পৰা আমি কমিউনিকেশ্যন কৰোঁ এনেকৈ ব্ৰডকাষ্টিং কমিউনিকেশ্যন হয় আমি বেলেগ ছেটেলাইট ফোনত কাম কৰোঁ পিছত ইণ্টাৰনেট অল দিজ আৰ কানেক্টেড চ' ইম্পৰ্টেণ্ট ইজ দেট ভাবক যদি ছ'লাৰ ফ্লেয়াৰটো আহি আমাৰ কমিউনিকেশ্যনটো ডেমেজ কৰি দিয়ে ইট কেন কমপ্লিটলি লাইক ইন এ মুমেণ্ট আৰ্থৰ গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰ টেকন'লজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ কমিউনিকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ গোটেই ডেমেজ কৰিব পাৰিব দেটছ ৱাই ইট ইজ ইম্পৰ্টেণ্ট ফৰ আছ টু কাভাৰ চ' সেইটো বেচিকেলি একদম ব্ৰিফ এবাউট দি আৰ্থ ষ্ট্ৰাকচাৰ এণ্ড ইয়াতকৈ আৰু বেছি ডেপথত যাব নালাগে চ' নেক্সট উই উইল বি ট্ৰাইং টু কভাৰ ছামথিং মোৰ এবাউট ৰিচেণ্ট ডেভেলপমেণ্টছ ৰাইট এতিয়া এইখিনি ডেটাখিনি কভাৰ কৰা হৈছে নাছাই কভাৰ কৰিছে নাছাৰ আপুনি যদি আৰ্টিকেলটোত চাই নেশ্যনেল অ'চিয়ানিক এণ্ড এটমছফেৰিক এডমিনিষ্ট্ৰেশ্যন এইটোৱে কভাৰ কৰিছে পিছত নাছাও কিছুমান ডেটা কভাৰ কৰিছে নাছাৰ ছ'লাৰ ডাইনামিক্সবিলাকে কভাৰ কৰিছে অবজাৰভেটৰী নাও ৱাই ইট ইজ ইম্পৰ্টেণ্ট ফৰ আছ ফ্ৰম দি এক্সাম পাৰ্চপেক্টিভ ইজ বিকজ ৰিচেণ্টলি উই অল ন' লাষ্ট ইয়েৰ Aditya L1 mission which is homegrown মানে India's first solar observatory mission হয় project হয় equipment হয় you can name anything but itu India's first হয় so in that respect question আহিব পাৰে যে Aditya L1 missionৰ benefits বা Aditya L1 মিছনৰ টেকন'লজিকেল এডভান্সমেণ্টছ কি হ'ব পাৰে সেইটোত ছায়েন্স এণ্ড টেকত আহিব পাৰে চ' উই উইল জাষ্ট টাচ ছাম বেচিক ইনচাইটছ এবাউট Aditya L1
So first point hol Aditya L12, let me write Aditya L1. Aditya L1 is India's first space mission that observes solar corona. Right? এটা solar corona to কি হয় আমি সানৰ এটমস্ফিয়াৰৰ কথা পাতা নাছিলো আমি ইয়াতে পাতিম সো সান টু সাপোজ এনেকে হয় সানৰ আমি স্ট্ৰাকচাৰৰ বিষয়খিনি চালো ওপৰত দেন এটমস্ফিয়াৰত কি থাকে এটমস্ফিয়াৰ সানৰ যোনটো এটমস্ফিয়াৰ থাকে য'তে ফ্লেয়াৰবিলাক ওলাই থাকে তাতেও তিনিটা লেয়াৰ থাকে আপুনি যদি আদিত্য এলৱানৰ আনসাৰ লিখিব ইউ মাষ্ট ট্ৰাই টু ৰাইট দি ষ্ট্ৰাকচাৰ অফ দ্য সান এণ্ড অল দ্য 3 লেয়াৰ্ছ অফ এটমস্ফিয়াৰ কেনেকৈ মনত ৰাখিব ফাৰ্ষ্ট লেয়াৰ ইজ ফটোস্ফিয়াৰ তাৰপিছত ছেকেণ্ড ইজ ক্ৰমস্ফিয়াৰ এণ্ড থাৰ্ড ইজ কৰ'না চ' হাউ ইউ কেন ৰিমেম্বাৰ দ্য নেমছ ইজ ডেট আমি যেনেকৈ ফটো যদি এডিট কৰোঁ ক্ৰ'ম ব্ৰাউজাৰত আমি কি কৰোঁ মানে ছাপ'জ চাম্বাডি ইজ আস্কিং ইউ টু এডিট দেয়াৰ পিকচাৰ চ' ইটছ এ শ্বৰ্টকাট এইটো লজিক নাই জাষ্ট মনত ৰাখিব ফটো ক্ৰোম মে এডিট কৰো না मेरा फोटो क्रोम में एडिट करो ना सो আপুনি সেইটো সিকুৱেন্সত মনত ৰাখিব পাৰে ফটোস্ফিয়াৰ এইটো ফাৰ্ষ্ট লেয়াৰ হয় বটমত থাকে তাৰপিছত ক্ৰমস্ফিয়াৰ তাৰপিছত কৰ'না আমাৰ কাৰণে এই দুটা ইমান ইম্পৰ্টেণ্ট নহয় ফৰ আছ ইম্পৰ্টেণ্ট ইজ কৰ'নাটো অবজাৰ্ভ কৰি আছে আদিত্য এলৱানে ৰাইট ফটোস্ফিয়াৰ আৰু ক্ৰমস্ফিয়াৰ কৰিব বাট মোষ্টলি কৰ'নাটো একদম ফ্ৰণ্ট ফেচত থাকে বিকজ ইট ইজ দ্য আউটাৰ মোষ্ট লেয়াৰ অফ দি এটমস্ফিয়াৰ অফ দ্য ছান সেইকাৰণে কৰ'নাৰ পৰা যিখিনি ইজেকশ্যন হয় মাছ ইজেকশ্যন ফ্লেয়াৰবিলাকত পাৰ্টিকলছ থাকে উই নো আৰু তাতে প্লাজমা থাকে প্লাজমা মানে সেইবিলাক গেছ যোনবিলাক ইলেক্ট্ৰিকেলি চাৰ্জড গেছবিলাকতো পাৰ্টিকলছ থাকে আৰু গেছবিলাকত যেতিয়া টেম্পাৰেচাৰ বহুত বেছি পায় গেছৰ ভিতৰত থকা পাৰ্টিকলছবিলাকৰ এটমছ ইলেক্ট্ৰনছ প্ৰটনছবিলাক এক্সাইটেড হৈ যায় এক্সাইটেড হোৱাৰ পিছত সেইকেইটা নিজৰ অৰ্বিটৰ পৰা ওলাই আহে তেতিয়া ইলেক্ট্ৰনছ প্ৰটনছবিলাক পুৰা চাৰ্জড হৈ যায় চ' সেই গেছ পাৰ্টিকলছবিলাক তেতিয়া ইলেক্ট্ৰিকেলি চাৰ্জ হয় সেই গেছ পাৰ্টিকলকেইটাকে কোৱা হয় প্লাজমা চ' প্লাজমাবিলাক কৰ'নাৰ পৰা ওলায় কৰ'নাৰ পৰা আমি কি কৰোঁ কৰ'নাল মাছ ইজেকশ্যন কিছুমান হয় সেইবিলাক অবজাৰ্ভ কৰিব আদিত্য এলৱানে চ' নেক্সট পইণ্ট যদি আপুনি কৰিব পাৰে ইউ কেন ৰাইট এবাউট আদিত্য এলৱান ইজ ইট ষ্টাডিজ ফটোস্ফিয়াৰ ক্ৰমস্ফিয়াৰ কৰ'না ইজেকশ্যন মানে কৰ'নাৰ পৰা ওলোৱা বস্তুখিনি সেইবিলাক প্লাজমা হ'ব পাৰে যিকোনো বেলেগ বেলেগ ফ্লেয়াৰ্ছ হ'ব পাৰে অ'কে দ'জ আৰ দ্য থিংছ আৰু এটা ফেক্ট আপুনি কি লিখিব পাৰে আদিত্য এলৱানৰ আৰ্থ ছাৰ্ফেচৰ পৰা 1.5 মিলিয়ন কিলোমিটাৰ আদিত্য এলৱানটো প্লেচ কৰা হৈছে ক'ত প্লেচ কৰা হৈছে আমি ওপৰত চাম এইটো অলপ ইম্পৰ্টেণ্ট হয় ভালকৈ মন দিব দিছ ইজ L1 বুলি এটা অৰ্বিট আছে ছান আৰু আৰ্থৰ মাজত তাতে এই আদিত্য এলৱানৰ যোনটো স্পেচ ক্ৰাফ্ট যোনটো ছেটেলাইটৰ নিচিনা যোনটো হয় যোনটো অবজাৰ্ভ কৰিব গৈছে স্পেচ ক্ৰাফ্টটো সেইটো তাতে প্লেচ কৰা হৈছে কিয় বাৰু তাতে প্লেচ কৰা হৈছে লেটছ চি ইন দি above ডায়েগ্ৰাম এইটো ডায়েগ্ৰামত আমি চাম L1 কিয় L মানে কি লেগ্ৰেঞ্জ পজিশ্যন L মানে লেগ্ৰেঞ্জ পজিশ্যন লেগ্ৰেঞ্জিয়ান বুলিও কয় লেগ্ৰেঞ্জ বুলিও কয় লেগ্ৰেঞ্জবিলাক সেই পজিশ্যন হয় পজিশ্যন মানে যিকোনো এটা লোকেশ্যন মানে আমাৰ স্পেচত থকা লোকেশ্যন এটা স্পেচৰ ওপৰত মানে আমি যেতিয়া স্পেচত যাওঁ ছাপ'জ ইউ কেন ইমেজিন স্পেচ ক্ৰাফ্ট দি যেতিয়া আপুনি যাব স্পেচটো এন্ধাৰ থাকে ৰাইট তাতে কিছুমান পজিশ্যন চাইণ্টিষ্টবিলাকে উলিয়াইছে সেই পজিশ্যনবিলাক কিয় স্পেচিয়েল বিকজ তাতে 5টা পজিশ্যন আছে সেই পজিশ্যনবিলাকত কি হয় ছানৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু আৰ্থৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ বা সিহঁতৰ ৰিপালশ্যন ফ'ৰ্চ সেইবিলাক কি কৰে দে বেলেঞ্চ ইচ আদাৰ তো বেলেঞ্চ ইচ আদাৰ কৰিলে কি হয় ছাপ'জ এইটো এটা বস্তু হয় মই যদি এইটোক ইফালৰ পৰা টানো আৰু এইটোক ইফালৰ পৰা টানো আল্টিমেটলি বস্তুটো জেগাত থাকে নে নাই এইটো বেলেঞ্চত থাকে চ' সেইকাৰণে তাতে আমাৰ কি হ'ব ফিউলৰ খৰচাটো কম হ'ব নহ'লে কি হয় কনষ্টেণ্টলি স্পেচততো একো বস্তু নাই হয়নে নাই চ' তাতে স্পেচ ক্ৰাফ্ট এটা উৰি থাকিবৰ কাৰণে আমি সদায় আইদাৰ ছানৰ হেল্প ল'ব লাগে ছ'লাৰ প্লেট লগাই মেলি সেইটো ছ'লাৰ এনাৰ্জি দি চলি থাকে স্পেচ ক্ৰাফ্টবিলাক আৰু নহ'লে য'তে ছ'লাৰ এনাৰ্জিটো ভালকৈ নাহে তাতে কি কৰিব লাগে উই ইউজ ফিউল ফ্ৰম আৰ্থ সেইবিলাক মানে আপোনাৰ
ক্ৰায়জেনিক ফিউৱেল থাকে, সেইবিলাক বেলেগ ভিডিঅ'জত কভাৰ কৰিম। ক্ৰায়জেনিক ফ্লুইড থাকে, পিছত লিকুইড ষ্ট'ৰেজ থাকে, নাইট্ৰজেন ফ্লুইড, এইবিলাক ফিউৱেল থাকে। দেৰ আৰ মেনি ফিউৱেলছ আৰু ডিফাৰেণ্ট কাইণ্ডছ। চ' টু মিনিমাইজ, আমিতো ফিউৱেলবিলাকতো কনষ্টেণ্টলি 5-6 বছৰৰ কাৰণেতো ইউজ কৰাটো বহুত মানে ইটছ এ ডণ্টিং টাস্ক, ইটছ এ ডিফিকাল্ট টাস্ক। চ' আমি সেইকাৰণে চাইণ্টিষ্টে কি ওলাইছে, কিছুমান পজিশ্যন ওলাইছে য'তে ছান এণ্ড আৰ্থছ গ্ৰেভিটেশ্যনেল ফ'ৰ্চেছ বেলেঞ্চ ইচ আদাৰ। সেইটো আপুনি লিখিব লাগিব আনচাৰত, ৰাইট? আৰু এই ডায়েগ্ৰামটো বহুত বেছি ইম্পৰ্টেণ্ট। চ' এইটো হ'ল আপোনাৰ L1, গোটেইটো ডায়েগ্ৰাম ড্ৰ কৰি দিব। L2, this is L3, this is L4, this is L5, and we have placed our Aditya L1, Aditya L1 to ইয়াতে প্লেচ কৰিছোঁ L1ত। চ' এইটো এনেকৈ ইয়াতে প্লেচ কৰিছোঁ আমি। এণ্ড আৰ্থটো যেনেকৈ ছানৰ লগত এনেকৈ ছানৰ ছাপ'জ আৰ্থ ৰোটেটছ এৰাউণ্ড দ্য ছান, চিমিলাৰলি আৰ্থৰ লগত আমাৰ আদিত্য L1 উইল অলছ' ৰোটেট এৰাউণ্ড দি ছান, চ' ডেট থ্ৰু আউট দি ইয়েৰ অবজাৰভেশ্যন ইজ মেড। এতিয়া কোৱা হ'ল, এইটো এটা ডাউট হ'ব পাৰে যে গোটেইকেইটা লেগ্ৰেঞ্জ পইণ্টছত যদি এফেক্টটো ছেমেই হয়, আমি ফিউৱেল ইউজ কৰিব নালাগে, বিকজ ছান আৰু আৰ্থৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চবিলাকে কেঞ্চেল কৰি দে বেলেঞ্চ ইচ আদাৰ। ৱাই অনলি L1? L1ত দিয়াৰ ৰিজনটো কি হ'ল, চ' ডেট আমি থ্ৰু আউট দি ইয়েৰ উই কেন অবজাৰ্ভ দ্য ছান। নহ'লে কি হয়, ইক্লিপছ হোৱাৰ চান্স থাকে যেতিয়া, মানে গ্ৰহণ হ'লে ইট মে হেপেন ডেট বহুত দিনৰ কাৰণে আদিত্য L1 ছানক চাব নোৱাৰিব, ছানটোক ইট কেন নট অবজাৰ্ভ দি ছান বিকজ অফ ইক্লিপছ। ডেট ইজ দ্য ৰিজন ৱাই L1ত প্লেচ কৰা হৈছে। চ' দিছ ৱাজ বেচিক ইনচাইটছ এবাউট আদিত্য L1। এণ্ড আৰু কিছুমান বস্তু আছে, সেইবিলাক আপুনি যদি মনত ৰাখিব পাৰে, বিকজ তেতিয়া মানে ফেকচুৱেল হ'লে কি হ'ব, এক্সট্ৰা মাৰ্কছ ইউ উইল গেট। চ' একো নাই, ইউ কেন ৰিমেম্বাৰ, বিকজ আদিত্য L1 ইজ এ ভেৰি ইম্পৰ্টেণ্ট ইভেণ্ট। আৰু চন্দ্ৰায়ন 3 আৰু আদিত্য L1 দিছ দুটাই ইভেণ্ট হৈছে লাষ্ট ইয়েৰ অকল। চ' ইমানো টান নহয়, ইউ কেন ৰিমেম্বাৰ ছাম অফ দি ফেক্টছ, ৰাইট? চ' এই ৰিচেণ্ট আৰু এটা বস্তু, এই ছ'লাৰ ফ্লেয়াৰ, বিকজ এইটো আৰ্টিকলত লিখা আছে যে 20 years মানে দে চ' ডেট 2005ৰ পিছত 20 years পিছত গৈ এনেকুৱা এক্সটেনচিভ ইজেকশ্যন হৈছে, ৰাইট? চ' ডেটছ ৱাই ৰিচেণ্টলি যে যোনটো আমি ইন ওৱান অফ মাই আৰ্লিয়াৰ ভিডিঅ'জ, ইফ ইউ গ' থ্ৰু, মই বহুত ভালকৈ এটা ফেনমেনা এক্সপ্লেইন কৰিছোঁ, অৰ'ৰা বুলি, যোনটো আৰ্থত দেখা পোৱা গৈছে, অৰ'ৰা বৰিয়লিছ। সেইটো ডেট হেপেন পাৰ্টিকুলাৰলি বিকজ অফ দিছ ইনক্ৰিজড কৰোণা মাছ ইজেকশ্যন অৰ ছ'লাৰ ফ্লেয়াৰ। তাতে দেখিলে বস্তুটো আৰু বেছি ক্লিয়াৰ হ'ব। আৰু মই নহ'লে সেই লিংকটো আই উইল শ্বেয়াৰ ইন দ্য ডিছক্ৰিপশ্যন এজ ৱেল। চ' ডেট ইজ দি অনলি ৰিজন এইকেইদিন সেই মাছ ইজেকশ্যনছবিলাক হৈ আছে, ডেটছ ৱাই ইট ইজ হেপেনিং। কৰোণা পৰা ছ'লাৰ ফ্লেয়াৰবিলাক দে আৰ নট ৰিচিং আৰ্থ ডাইৰেক্টলি, বাট ইমানেই এনাৰ্জেটিক ফিল্ড ক্ৰিয়েট কৰে সেইবিলাকে, ডেট ছাম অফ দি ইম্পেক্টছ সেইবিলাক আৰ্থৰ এটমছফিয়াৰত সোমাই মেলি অলপ হ'লেও নাইট্ৰজেন আৰু অক্সিজেন যিবিলাক আছে, দে আৰ এক্সাইটিং দ'জ গেছেছ। চ' আপুনি সেই ভিডিঅ'টো চাব, ইয়াতে ক'লে ইউ মে গেট কনফিউজড। মোৰ আগৰ ভিডিঅ'টো চালে ইউ উইল গেট ছাম আইডিয়া। বেছি ডেটা নহয়, দুটামান ডেটা আপুনি যদি মনত ৰাখিব পাৰে। দিছ ইজ আৱাৰ আদিত্য L1 পেলোড। পেলোড মানে কি? পেলোড মানে যিকোনো এটা স্পেচ ক্ৰাফ্টত বা ছেটেলাইটত আমি আমাৰ কিছুমান ইকুইপমেণ্টছ পঠাওঁ, ইকুইপমেণ্টছবিলাক লৈ যায়, চ' ডেট স্পেচৰ মুন হওক, ছান হওক, সেইবিলাকৰ এটমছফিয়াৰ মিনাৰেলবিলাক ষ্টাডি কৰিব পাৰে, বিকজ আমিতো পাৰ্চনেলি তাতে যাব নোৱাৰোঁ। চ' উই চেণ্ড ছাম অফ দি ইম্পৰ্টেণ্ট ইকুইপমেণ্টছ, এডভান্সড টেকন'লজিৰ বস্তু কিছুমান আমি লগাই মেলি পঠাই দিওঁ। তাতে আপোনাৰ ধৰি লওক ৰেডিঅ' ট্ৰান্সমিটাৰ থাকিব পাৰে, কিবা চাউণ্ড ৰেকৰ্ড কৰিবৰ কাৰণে, বা একদম হাই ডেফিনেশ্যন ভিডিঅ' কৰাৰ কাৰণে কেমেৰাজ থাকিব পাৰে। দিজ আৰ অল পেলোডছ। চ' আদিত্য L1ৰ পেলোড যে এইবাৰ আমাৰ এই ছ'লাৰ ফ্লেয়াৰটোৰ কিছুমান ডেটা ওলাওঁতে হেল্প কৰিছে। কি কৰিছে? এইটো চাওক, এই ডায়েগ্ৰামটো, লুক এট দিছ ডায়েগ্ৰাম।
এইটো মনত ৰাখিব এছপেক্টছ ইটছ ভেৰি ইম্পৰ্টেণ্ট হা এছপেক্টছটো মনত ৰাখিবই লাগিব এছপেক্টছটো কি কৰিছে এইবাৰ ৰিচেণ্টলি এছপেক্টছে বেচিকেলি ছ'লাৰ ফ্লেয়াৰ বা ছ'লাৰ ষ্টৰ্ম যোনটো আৰ্থৰ ফালে অলপ আহিব চেষ্টা কৰিছে সেই ছ'লাৰ ষ্টৰ্মটোৰ স্পীড কিমান স্পীডত আহি আছে সেইটো ষ্টাডি কৰিব পাৰে অ'কে সেইটো এটা মনত ৰাখিব আপুনি পাৰিলে আৰু এটা মনত ৰাখিব পাৰে দিছ ইজ ইয়'ৰ সোলেক্স এছ এইটো এটা পে'লোড হয় এইবিলাক এবাৰ পঢ়িলে দুবাৰ পঢ়িলে মনত থাকিয়ে যায় এইটোৱে কি কৰে এই ষ্টৰ্মবিলাক ইট ডিড নট ৰিচ দি আৰ্থ ছাৰ্ফেচ ডিৰেক্টলি বাট ষ্টৰ্মৰ পৰা যিবিলাক এক্সৰে ওলায় ৰাইট সেই এক্সৰেবিলাকক ষ্টাডি কৰিব পাৰে ৰাইট চ' আমি এইবিলাক ষ্টাডি কিয় কৰি আছোঁ দেট ইজ দ্য মেইন কুৱেশ্যন চ' আমি সেইটো অলপমান জাষ্ট উই উইল ট্ৰাই টু আণ্ডাৰষ্টেণ্ড হাউ উইল ইট হেল্প আছ ৰাইট চ' আপুনি জানে মই যেতিয়া আনচাৰ ৰাইটিং পেটাৰ্ণত কৰোঁ অলৱেজ আই ট্ৰাই টু ডিছকাছ দি আৰ্টিকেল ফাৰ্ষ্ট এণ্ড দেন আই ট্ৰাই টু গিভ ইউ ছাম ইনচাইটছ হাউ টু ৰাইট এন আনচাৰ ৰাইট চ' কুৱেশ্যন যিয়ে আহক আদিত্য এলৱান আহক ছানৰ ৰিচাৰ্চৰ ওপৰত আহক হাউ ইট বেনিফিটছ আছ আমি কি লিখিব পাৰোঁ ফাৰ্ষ্ট হ'ল ছানৰ ফ্লেয়াৰবিলাকে মেগনেটিক ফিল্ড লৈ আনে নিজৰ লগত এণ্ড উই ন' আমাৰ আৰ্থৰ এটা নিজৰ মেগনেটিক ফিল্ড আছে চ' আৰ্থৰ মেগনেটিক ফিল্ডটো ইমানেই ভালকৈ অৰিয়েণ্টেড বিকজ অফ উইচ আমাৰ আৰ্থৰ ভিতৰৰ মেটেৰিয়েলছবিলাক আইৰণ হ'ল ক'ৰৰ যিবিলাক মেটেৰিয়েলছ থাকে এইটো জিঅ'গ্ৰাফিৰ কনচেপ্ট হয় ক'ৰটোৰ ভিতৰত বহুতখিনি মেটেলছ আছে উইচ উই হেভ নট য়েট ডিছকাছড কিন্তু বা ডিছকাভাৰ্ড উই হেভ নট য়েট ডিছকাভাৰ্ড দ'জ মেটেলছ ইন দ্য ডেপথ চ' সেই আৰ্থৰ মেগনেটিক বস্তুবিলাক মেটেলবিলাকৰ মেগনেটিক ফিল্ডবিলাকৰ লগত যদি ছানৰ এনেকুৱা ফ্লেয়াৰবিলাকৰ মেগনেটিক ফিল্ডে ইণ্টাৰেক্ট কৰে চ' ইট মে ব্ৰিং ছাম ডিষ্টাৰ্বিং ইভেণ্টছ ইন আৱাৰ আৰ্থ চ' সেইকাৰণে সেইটো প্ৰিভেণ্ট কৰিবৰ কাৰণে ফাৰ্ষ্ট অফ অল উই হেভ টু সেইটো এটা ফাৰ্ষ্ট পইণ্ট ৱাই উই ডু হেভ দ্য নীড টু ষ্টাডি দি ছ'লাৰ এটমছফিয়াৰ ৰাইট আৰু এটা লজিকেলি কি আহিব পাৰে ইজ এনেকুৱা যেতিয়া ৰিচাৰ্চ হয় এইটো এটা ৰিজনেল লেভেল নহয় গ্ল'বেল লেভেলত পাৰ্টিচিপেশ্যন হয় চ' গ্ল'বেল থিংক টেংক মানে চাইণ্টিষ্টবিলাক চব একেলগে আহে টুগেডাৰ চ' এইটো এটা পইণ্ট ইয়াতে কি হয় ৰিচাৰ্চটো বহুত ভাল হয় ৰিচাৰ্চটো ইম্প্ৰুভছ এইটো এটা পইণ্ট আৰু এটা পইণ্ট আমি কি দিব পাৰোঁ ক্লাইমেটৰ কাৰণে ভাল ৰিচাৰ্চ বিকজ ছানৰ হেল্থৰ ওপৰত ইজ ডিপেণ্ডেণ্ট আৱাৰ এক্টিভিটিজ অন আৰ্থ আমাৰ এগ্ৰিকালচাৰ এইবিলাক বহুত মেটাৰ কৰে ছানৰ লগত ৰাইট চ' ডেটছ ৱাই ছানৰ গৰমটো কিমান হ'ব কিমান কম হয় সেইটোৰ ওপৰত উই কেন টেক ছাম নেচেচাৰী মেজাৰ্ছ ইভেন বিফ'ৰ ফেচিং এনি ডিষ্টাৰ্বিং ইভেণ্ট ক্লাইমেট ৰিচাৰ্চৰ কাৰণে ভাল হয় চ' ক্লাইমেট ৰিচাৰ্চ ইজ ওৱান টপিক ইউ কেন ইউজ এণ্ড মষ্ট প্ৰবলি আমি লাষ্ট ভিডিঅ'টোত ভালকৈ কভাৰ কৰিছিলোঁ আৰু এটা অবজেক্টিভ ইজ ডেট মই আজি ইয়াতেও কৈ দিছোঁ যে আমাৰ ইলেক্ট্ৰিচিটিবিলাক পাৱাৰ গ্ৰিড লাইনছত চলে ৰাইট চ' পাৱাৰ গ্ৰিড তো ছানৰ মেগনেটিক ফিল্ডবিলাকে আহি ইলেক্ট্ৰিক ফিল্ডবিলাকে আহি আমাৰ ইলেক্ট্ৰিচিটি লাইনৰ পাৱাৰ গ্ৰিডবিলাকক ইণ্টাৰফেয়াৰ কৰিব পাৰে ডেট মে লিড টু হল্ট অফ ইমান ডাঙৰ ইণ্ডাষ্ট্ৰী চলি আছে বিকজ অফ ইলেক্ট্ৰিচিটি ৰাইট হল্ট অফ দ'জ এক্টিভিটিজ চ' ছাডেনলি যদি কামবিলাক বন্ধ হৈ যায় ইট মে ডেমেজ দ্য মেচিনছ ইট মে ব্ৰিং এণ্ড হল্ট টু ইকনমি অফ এ কাণ্ট্ৰি সেইকাৰণে বহুত বেছি ইম্পৰ্টেণ্ট চ' দিজ আৰ ছাম অফ দি পইণ্টছ চ' আৰ্টিকেলটোত বেচিকেলি ইমানেই লিখা আছিল ইমান মানে আদিত্য এলৱানৰ অবজেক্টিভছখিনি ডিছকাছ কৰিছোঁ এণ্ড ৱাই আৰ উই ডুইং ছাম ৰিচাৰ্চ সেইটো আমি বেলেগকৈ কৰিছোঁ সেইটো আৰ্টিকেলত নাছিলে আৰ্টিকেল ৱাজ মষ্টলি এবাউট দি ইনক্ৰিজিং ছ'লাৰ ষ্টৰ্ম দিজ ডেইজ এণ্ড হাউ ইট ইজ গোয়িং টু ইম্পেক্ট আছ ইন কামিং ডেইজ লাকিলি এইটো ৰিচাৰ্চ কৰা হৈছে
যে আৰ্থৰ ফালে ছ'লাৰ ফ্লেয়াৰবিলাক অহা নাই, পিঠিৰ ছাইডত গুচি গৈছে। চ' আমি জানি থোৱাটো ভাল, বিকজ দিছ এ ৰিচেণ্ট ইভেণ্ট। এণ্ড আকৌ কৈছোঁ, ডোণ্ট ফৰগেট টু ড্ৰ দি ডায়েগ্ৰাম। লেগৰেঞ্জ পজিশ্যন ডায়েগ্ৰাম ইজ মাষ্ট। এছেটো যদি আপুনি লিখে, ইফ ইউ ৱান্ট টু ৰাইট এবাউট আদিত্য L1, দেন ডোণ্ট ফৰগেট টু এড দি ডায়েগ্ৰাম। So thank you. This was an important article. We will cover more on these space issues. Equipments মনত থাকিলেও প্ৰব্লেম নাই। পেলোড যদি ইনকেছ আপুনি পাহৰি যায়, ইউ জাষ্ট হেভ টু ৰাইট ডেট আদিত্য L1 পেলোড মানে বহুতখিনি এক্সটেনচিভ ৰিচাৰ্চ কৰি বনোৱা হৈছে। দে আৰ ষ্টেট অফ দি আৰ্থ ইন'ভেশ্যন অফ আৰ্থছ প্ৰিমিয়াৰ স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰ', এণ্ড দে আৰ হেল্পিং কালেক্টাৰ্ছ গুড ডেটা বুলিও লিখিব পাৰে। ইনকেছ যদি আপুনি এছপেক্স, চলেক্স এইবিলাক যদি নাম পাহৰি যায়, you just have to write that payload বিলাকে help কৰি আছে to collect good data. সেইটো there also you can get marks. So thank you for watching. Let me know in the comments if you find this useful. Thank you.